ৰাজ্যত পুনৰ সংঘটিত হৈছে এটা ভয়ংকৰ আত্মহত্যাৰ ঘটনা। এই ঘটনাৰ আচল কাৰণ জানিলে আপুনিও আচৰিত হ'ব। এই ভিডিঅ'টিৰ জৰিয়তে আপোনালোকক এই ঘটনাৰ সবিশেষ জনাবলৈ চেষ্টা কৰিম, গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। ঘৰৰ চৌহদত থকা পুখুৰীত নিজৰ দুই কণমানি সন্তানক লগত লৈ জাপ দিলে এগৰাকী মাতৃয়ে। এই কৰুণ ঘটনাটো সংঘটিত হৈছে নগাঁও জিলাৰ ৰহাৰ মধ্য টোপাকুচিত। 8 বছৰীয়া পুত্ৰ আৰু এগৰাকী 1.5 বছৰীয়া কন্যা সন্তানক লৈ পুখুৰীত জাপ দি চৰম পথ বাছি লয় নিৰু বৰদলৈ নামৰ মহিলাগৰাকীয়ে। জানিব পৰা মতে পাৰিবাৰিক কণ্ডলৰ বাবে এই আত্মহত্যাৰ ঘটনা সংঘটিত কৰিছে বুলি সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে। ইপিনে স্থানীয় লোকে জনোৱা অনুসৰি পত্নীয়ে কোনো অন্য লোকৰ সৈতে কথা পাতি থকাৰ বাবে স্বামীয়ে কাজিয়া কৰিছিল। তাৰ পিছতে ঘৰৰ পৰা ওলাই গৈছিল পত্নী। পৰিয়ালৰ লোকে বহু বিচাৰ খোচাৰ কৰাৰ পিছত পুখুৰীৰ পৰা উদ্ধাৰ হয় মাতৃসহ দুই সন্তানৰ মৃতদেহ। ঘটনাটোৰ পিছতে অঞ্চলজুৰি এতিয়া শোকৰ ছাঁ পৰিছে।